আজি তারিখৰ পৰা এক তারিখৰ পৰা আমাৰ যি আমাৰ পেডি প্ৰকুৰমেণ্টৰ যিটো সিস্টেম পেডি প্ৰকুৰমেণ্টৰ বৰ্ষটো আমাৰ আজিৰ পৰা পুনৰ আৰম্ভ হ'ব অৰ্থাৎ আমাৰ ফিনেন্সিয়েল ইয়াৰ যেনেকুৱা থাকে এইৰ পৰা আপোনাৰ ফাৰ্ষ্ট এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ ঠিক তেনেকুৱাকৈ পেডি প্ৰকুৰমেণ্টৰ ক্ষেত্ৰত আমাৰ খৰিফ প্ৰকুৰমেণ্ট চিষ্টেমটো বা ছিজন এই ছিজনটো 1 অক্টোবৰৰ পৰা আমাৰ আৰম্ভ হয় আৰু 1 অক্টোবৰৰ পৰা আৰম্ভ হৈ পেলাই 30 ছেপ্টেম্বৰ শেষ হ'ব আমি যিহেতু পেডি প্ৰকুৰমেণ্টত আমি যিহেতু আমাৰ অসমে আমাৰ যি ন্যূনতম সমৰ্থিত মূল্য ধানৰ ক্ষেত্ৰত যিটো ভাৰত চৰকাৰে দিছিলে সেই সুযোগটো আমি পূৰ্বতে তেনেকুৱাকৈ ল'ব পৰা নাছিলোঁ কাৰণ আমাৰ নিজৰ প্ৰকুৰমেণ্ট ছিষ্টেম নাছিলে আমি এফ চি আইৰ জৰিয়তেহে এই ছিষ্টেমটো চলি আছিলে আৰু যাৰ কাৰণে আমি অসমৰ কৃষকক ভাৰত চৰকাৰে সুবিধা দিয়াৰ পিছতো সকাহ আমি দিব পৰা নাছিলোঁ কিন্তু আমি যোৱা ছিজনটোত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিশেষ তৎপৰতাত আৰু আমাৰ বিভাগৰ প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীৰ সহায় সহযোগত আমি ইয়াক কৃষকক উল্লেখযোগ্য এটা সকাহ দিব পাৰিছোঁ আৰু এতিয়ালৈ আমি ধান ক্ৰয়ৰ ক্ষেত্ৰত 5,56,278 মেট্ৰিক টন আমি ধান কৃষকৰ পৰা আমি কিনিবলৈ সক্ষম হৈছোঁ আমি পূৰ্বতে এটা বছৰ আগতে আমি শুনিছিলোঁ যে অসমৰ কৃষকে ধান বিক্ৰী কৰে 1,200 টকাত বিক্ৰী কৰে 1,100 টকাত প্ৰতি কুইণ্টল বিক্ৰী কৰে আৰু সেই কথাষাৰ আমি উপলব্ধি কৰি আমি নিজে গাঁও সভা অনুষ্ঠিত কৰি পেলাই যাতে কৃষকে যাতে সেই ধানবোৰ যাতে ব্যৱসায়িক বিক্ৰী কৰাৰ পৰিৱৰ্তে আমাৰ যি পিডি প্ৰকুৰমেণ্টৰ কাৰণে যিমানকেইটা এজেঞ্চি আসাম ফুড এণ্ড চিভিল ছাপ্লাই কৰ্পৰেশ্যন লিমিটেড এফ চি আই আমাৰ মাৰ্কেটিং বোৰ্ড নেকপ নাফেড এন চি চি এফ এই যি আমাৰ 6টা এজেঞ্চি এই 6টা এজেঞ্চিৰ তাত আমি ধানসমূহ বিক্ৰী কৰাৰ কাৰণে আমি আহ্বান জনাইছিলোঁ আৰু সেই আহ্বানত সঁহাৰি জনাই পেলাই আমি 5,56,278 মেট্ৰিক টন আমি ধান আমি ক্ৰয় কৰিবলৈ সক্ষম হৈছোঁ এইবাৰ আমি পুনৰ কৃষক ৰাইজক আমি আহ্বান জনাইছোঁ যিহেতু আমাৰ যোৱাবাৰ যি আমাৰ ৰেট আছিলে এই ৰেটত আমাৰ 1940 টকাকৈ আমি প্ৰতি কুইণ্টল ধান আমি ক্ৰয় কৰিছিলোঁ অৰ্থাৎ প্ৰতিগৰাকী কৃষকে এনেকুৱাকৈ প্ৰায় 700 টকা ডিফাৰেঞ্চ পাইছিলে 700ৰ পৰা 750 টকা ডিফাৰেঞ্চ পাইছিলে এইবাৰ ভাৰত চৰকাৰে এই ধানৰ দামটো পুনৰ বৃদ্ধি কৰিছে বৃদ্ধি কৰি পেলাই কৃষকৰ কাৰণে এতিয়া 2,040 টকা গতিকে 2,040 টকাকৈ আমাৰ অসমৰ কৃষকে ধান বিক্ৰী কৰিবলৈ সক্ষম হ'ব এতিয়া মই সেইকাৰণে অসমৰ কৃষকক মই আহ্বান জনাইছোঁ যাতে এইবাৰ যি ধান তেওঁলোকে উৎপাদন হ'ব আৰু এই ধান যাতে তেওঁলোকে বাহিৰত বিক্ৰী নকৰি আমি চৰকাৰে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজীয়ে যি সুযোগ দিছে 2,040 টকাকৈ কিনাৰ যি সুযোগ দিছে বা বিক্ৰী কৰাৰ যিটো সুযোগ দিছে এই সুযোগ যাতে অসমীয়া কৃষকে যাতে গ্ৰহণ কৰে তাৰ কাৰণে আপোনালোকৰ জৰিয়তে সজাগতা সৃষ্টি কৰাৰ কাৰণে মই আপোনালোককো আহ্বান জনাইছোঁ কৃষক ৰাইজকো আমি আহ্বান জনাইছোঁ অকল খালী তেওঁলোকৰ আধাৰ কাৰ্ড লাগিব তেওঁলোকৰ বেংক পাছপৰ্ট লাগিব আৰু লগতে তেওঁলোকে আমাৰ যি এগ্ৰিকালচাৰ বিভাগৰ জৰিয়তে তেওঁলোকে ৰেজিষ্টাৰ কৰিব লাগিব আৰু ৰেজিষ্টাৰ কৰাৰ পিছত এই ধানটো আমাৰ এই 6টা এজেঞ্চিয়ে কিনি ল'ব গতিকে মই আমাৰ বিভাগৰ বিষয়া কৰ্মচাৰীসকলক ধন্যবাদ জনাইছোঁ এই ধান ক্ৰয়ৰ ক্ষেত্ৰত যিটো আমি সফলতা লাভ কৰিলোঁ আৰু এইটোৰ কাৰণে আৰু যাতে আমি কাৰণ পূৰ্বতে আমাৰ এটা সমস্যা আছিলে গুদনৰ অভাৱ আছিলে বা মিলিঙৰ অভাৱ আছিলে আৰু সেইকাৰণে আমি নতুনকৈ এই যাতে যিসকলে গুদম বনাব খোজে আমি তেওঁলোকক আমি ৰাজসাহাৰ্য দিয়াৰ কাৰণে ইতিমধ্যে আমি ব্যৱস্থা কৰিছোঁ আমাৰ এই নিগমে প্ৰায় আমি 161 কোটি টকাৰ অৰ্থসাহাৰ্য আমাক দিছে আৰু আমি যিসকলে গুদম নিৰ্মাণ কৰে বা যিসকলে তেওঁলোকে মিল বনায় মিল যদি কোনোবাই যদি বহায় তেতিয়াহ'লে সেই মিল বনালে তেওঁলোকক আমি 40 লাখ 40 লাখলৈ আমি ছাবচিডি
আমাৰ অসম চৰকাৰৰ পৰা দিয়াৰ কাৰণে সিদ্ধান্ত লৈছোঁ। আৰু ঠিক তেনেকুৱাকৈ যিসকলে গুদাম বনায় তেওঁলোকৰ ক্ষেত্ৰতো আমি যাৰ কেপাচিটি যিমান, যদি এক মেট্ৰিক টন পাৰ আৱাৰ যদি হয় তেতিয়াহ'লে তেওঁলোক 10 লাখ, আৰু যদি 2 মেট্ৰিক টন হয় তেতিয়াহ'লে 15 লাখ, আৰু যদি 4 মেট্ৰিক টন যদি হয় তেতিয়াহ'লে 40 লাখ টকালৈ আমি গুদামৰ ক্ষেত্ৰতো ৰাজসাহাৰ্য দিয়াৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ।